এটা জাতিৰ সভ্যতা দ্য চিভিলাইজেশ্যন অফ এ নেশ্যন দ্য এণ্টায়াৰ ছাকচেছ অফ এ চিভিলাইজেশ্যন অফ এ নেশ্যন চেণ্টাৰ্ড এৰাউণ্ড এ ৱেল এষ্টাব্লিছ নলেজ ছচাইটি আমি আমাৰ যদি সমাজখন শিক্ষিত হয় সমাজখনক নেতৃত্ব দিয়া লোকসকল যদি জ্ঞান আৰু প্ৰজ্ঞাৰে বিভূষিত হয় তেতিয়াহ'লে আমাৰ সমাজখন নিশ্চিতভাৱে আগবাঢ়ি যাব তাত কোনো সন্দেহ নাথাকে কনভোকেশ্যন ইজ এ চলেম অকেজন এটা দীঘলীয়া সাধনাৰ আজি আমি এটা উচ্চতাৰ বিন্দুত উপনীত হৈছোঁ এই কনভোকেশ্যনৰ পবিত্ৰ মুহূৰ্তত আমি কৃতজ্ঞতাৰে মনত পেলাম আমাৰ পিতৃ মাতৃক যাৰ নিৰবিচ্ছিন্ন সাধনাই আমাক এই পৰ্যায়লৈ জীৱনৰ এই পৰ্যায়লৈ লৈ আহিছে মই ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাম যে জীৱনৰ সফলতাৰ শীৰ্ষতম কেন্দ্ৰত আৰোহণ হৈও হিমালয়ো যেনে নিজৰ পিতৃ মাতৃক প্ৰণাম কৰে এভাৰেষ্টৰ শৃংগত আৰোহণ কৰিও আমি বুজিব লাগিব যে এভাৰেষ্টতকৈ ওখত মোৰ পিতৃ আৰু মাতৃ আছে আটাইতকৈ উচ্চতম শিখৰত আৰোহণ কৰিও আমি যেতিয়া পিতৃ মাতৃক তাতকৈও উচ্চতম শিখৰত ৰাখিম তেতিয়াই আমাৰ জীৱন যথাৰ্থতে সফল হয়